হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 ব্লু ডাৰ্ট ডেলিভাৰী জব ভেকেঞ্চি 12 পাছ প্ৰাইভেট জব। তো ব্লু ডাৰ্টৰ ফালৰ পৰা ডেলিভাৰী বিভাগত পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে, আজি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা পোষ্টসমূহৰ বাবে আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো আজি বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয়, আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড 9 কোম্পানী নিউ ভেকেঞ্চি মেল ফিমেল। নতুনকৈ কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। পুৰুষ মহিলা দুয়োসকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পেকেজিং আৰু বাৰকোড স্কেনিঙৰ বিভাগত। পেকেজিং বিভাগত প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে আৰু ছেকেণ্ড পোষ্টটো বাৰকোড স্কেনিঙৰ বিভাগত মুকলি কৰিছে। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 14,500 পৰা 16,500 টকা। তাৰপিছতে পোষ্ট মুকলি কৰিছে ছুপাৰভাইজাৰ, ইলেক্ট্ৰিচিয়ান, মেচিন অপাৰেটৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ। তো এইসমূহ পোষ্টৰ কাৰণে আপোনালোকক চেলাৰী দিয়া হ'ব 16,500 পৰা 26,500 টকা। শিক্ষাগত অৰ্হতা 8 পাছ, 10 পাছ আৰু BA পাছ বিচৰা হৈছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এজ লিমিট 18 পৰা 55 বছৰ বয়স বিচাৰিছে। লাষ্ট ডেটটো দিয়া হৈছে 20 ডিচেম্বৰ 20 তাৰিখলৈকে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9101603768 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টটো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্লু ডাৰ্ট জব ৰিক্ৰুইটমেণ্ট। জবটো মুকলি কৰা হৈছে ব্লু ডাৰ্টৰ ফালৰ পৰা। ইয়াতে পোষ্ট মুকলি কৰিছে ডেলিভাৰী বয় বিভাগত। জব লোকেশ্যনটো হৈছে গুৱাহাটী। চেলাৰী আপোনালোকক বেছিক চেলাৰী দিয়া হ'ব 9,000 টকা প্ৰতিমাহে দৰমহা। ইয়াৰ লগতে আপোনালোকৰ যোনটো ঘূৰা ফুকাৰ কাৰণে ডেলিভাৰী বয় যিটো বাইকৰ ফিউল খৰচ হ'ব, বাইকৰ ফিউলৰ নামত 3,700 টকাকৈ দিয়া হ'ব। ইয়াৰ লগতে আপোনালোকৰ মোবাইল ৰিচাৰ্জৰ কাৰণে এলাউনেঞ্চ দিয়া হ'ব 300 টকাকৈ। ইয়াৰ লগতে ইনচেন্টিভ আপোনালোকে পাই যাব যদি আপোনালোকে ব্লু ডাৰ্টত ডেলিভাৰী বয় বিভাগত জব কৰিব বিচাৰে। এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9101251974 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 15/12/2025 ডিচেম্বৰ 15 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিয়েল ইষ্টেটৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ অফিচ এডমিনৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে। অনলি ফিমেলসকলে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু এটা পোষ্ট মুকলি কৰিছে উইথ এক্সপিৰিয়েঞ্চ ইন ৰিয়েল ইষ্টেট। তো যোনসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ ৰিয়েল ইষ্টেটৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তো এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলেহে পোষ্টটোৰ কাৰণে আবেদন কৰিব। চেলাৰী নো বাৰ ফৰ ডিজাৰ্ভিং কেণ্ডিডেট। তো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব দৰমহা কিমান টকাকৈ দিয়া হ'ব। তো কেণ্ডিডেটজন যদি ভাল হয়, কাম ভালকৈ কৰে, এক্সপিৰিয়েঞ্চ থাকে, তো তেওঁলোকে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 4 নৱেম্বৰলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেষ্ট ফিমেল কেণ্ডিডেট as office assistant at Adgaon Guwahati পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী আদগাঁও ফালৰ পৰা ইয়াতে ফিমেল কেণ্ডিডেট বিচৰা হৈছে অফিচ এসিস্টেন্টৰ কাৰণে পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় কোনোবা ফিমেল কেণ্ডিডেট মানে মহিলা সকলে যদি আবেদন কৰিব বিচাৰে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আপোনালোকে এই পোষ্টটো কৰাৰ বাবদ কিমান টকা দৰমহা আশা কৰে যেতিয়া আপোনালোকে মেইলত বায়োডাটা সেন্ড কৰিব সেই কথাটো মেনশন কৰি দিব স্যালাৰি কিমান টকা আশা কৰে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 5 নৱেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এমকেসি ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেড ইণ্ডিয়া কৰিমগঞ্জ অসম তো এই পোষ্টটো মুকলি কৰা হৈছে এমকেসি ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে বহুকেইটা পোষ্ট মুকলি কৰিছে ইণ্ডিয়া কৰিমগঞ্জ অসমত এই পোষ্ট মুকলি কৰা হৈছে ওপেন পজিশন কৰিমগঞ্জ আসাম অসমৰ কৰিমগঞ্জত যিসমূহ পোষ্ট মুকলি কৰা হৈছে গোটেইখিনি ইয়াতে দিয়া হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এসিস্ট্যান্ট মেনেজাৰ ষ্ট'ৰ বিভাগত এটা পোষ্ট তাৰ পিছতে আছে সিনিয়ৰ এক্সিকিউটিভ ষ্ট'ৰ বিভাগত 4টা পোষ্ট তাৰ পিছতে আছে এক্সিকিউটিভ ষ্ট'ৰ বিভাগত 8টা পোষ্ট সুপাৰভাইজাৰ ষ্ট'ৰ বিভাগত 6টা পোষ্ট জুনিয়ৰ এক্সিকিউটিভ ষ্ট'ৰ বিভাগত 3টা পোষ্ট সিনিয়ৰ এক্সিকিউটিভ একাউণ্টছৰ বিভাগত 2টা পোষ্ট ডেপুটি মেনেজাৰ এইচআৰ এণ্ড এডমিনৰ বিভাগত এটা পোষ্ট সিনিয়ৰ এক্সিকিউটিভ এইচআৰ এণ্ড এডমিনৰ বিভাগত 3টা পোষ্ট প্ৰজেক্ট মেনেজাৰ প্ৰজেক্ট এক্সিকিউশন হাইৱে প্ৰজেক্টৰ বিভাগত এটা পোষ্ট এসিস্ট্যান্ট মেনেজাৰ প্লেনিং এণ্ড বিলিংৰ ওপৰত 2টা পোষ্ট মুকলি কৰিছে অফিচ সেফটি বিভাগত এটা পোষ্ট এক্সিকিউটিভ পিএনএমৰ বিভাগত 5টা পোষ্ট ইঞ্জিনিয়াৰ পিএনএমত 3টা পোষ্ট আৰু মেনেজাৰ পিএমএমত এটা পোষ্ট তো এইসমূহ পোষ্ট মুকলি কৰা হৈছে এই লিমিটেড কোম্পানীটোৰ আন্ডাৰত তো আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে তাতে মেনশন কৰা হৈছে প্লিজ মেনশন দা পজিশন এপ্লাইড ফৰ ইন দা সাবজেক্ট লাইন যেতিয়া আপোনালোকে এই মেইলত সিভি বা বায়োডাটাখন সেন্ড কৰিব তলতে দেখিব সাবজেক্ট লাইন বুলি থাকিব তাতে আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব only shortlist candidate will be contacted তো এটা shortlist মুকলি কৰা হ'ব আৰু shortlistত যোন সকলৰ নাম আহিব তেওঁলোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব লাষ্ট ডেট দিয়া হয় যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেষ্ট আৰ্জেন্টলি ৰিসেপ্টনিষ্ট ফৰ লণ্ডাৰীজ অফ এড পাথাৰকুৰি গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এই পোষ্টটো মুকলি কৰা হৈছে ৰিসেপ্টনিষ্টৰ বিভাগত শিক্ষাগত অৰ্হতা এইচএছএলসি পাছ বিচাৰিছে মেট্ৰিক পাছ হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 8638334700 আপোনালোকে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় এই নম্বৰত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াত কৈ থাকাৰ কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 4 ডিসেম্বৰলৈকে ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ